বৰপেটা জিলাৰ হৰভোগ থানা হৰভোগৰ ঐতিহাসিক মহাপ্ৰভু শ্ৰী শ্ৰী গৰখীয়া গোঁসাই থানত শ্ৰীকৃষ্ণৰ জন্মাষ্টমী পালন। কোচ ৰজা নৰনাৰায়ণৰ অস্থায়ী ৰাজধানী বৰনগৰ। এই বৰনগৰৰ কেন্দ্ৰ হ'ল হৰভোগ। হৰভোগতে আছে প্ৰায় 550 বছৰ পুৰণি ঐতিহাসিক মহাপ্ৰভু শ্ৰী শ্ৰী গৰখীয়া গোঁসাই থান। মহাপ্ৰভু শ্ৰী শ্ৰী গৰখীয়া গোঁসাই থানত বছৰেকত 6টা উৎসৱক থানৰ মূল পৰ্ব হিচাপে পালন কৰি আহিছে। পৰ্বকেইটা হৈছে ক্ৰমে প্ৰথম ব'হাগ বিহু, দ্বিতীয় জাগৰণ, তৃতীয় শ্ৰীকৃষ্ণৰ জন্মাষ্টমী, চতুৰ্থ ৰাস উৎসৱ, পঞ্চম মাঘ বিহু আৰু ষষ্ঠ দৌল উৎসৱ। এই ঐতিহাসিক থানখনত বিগত বৰ্ষৰ দৰে এইবেলি এদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে থানখনৰ তৃতীয় পৰ্ব অৰ্থাৎ শ্ৰীকৃষ্ণৰ জন্মাষ্টমী পালন কৰিছে। জন্মাষ্টমীৰ পিছৰ 5 দিনৰ দিনা 5টি উৎসৱ আয়োজন কৰে। সিদিনা প্ৰসাদৰ লগত লাড়ু পিঠাৰ ব্যৱস্থা কৰে। এই উৎসৱৰ দিনাই ভাগৱত পাঠ আৰু নাম প্ৰসংগৰ পিছত পূজাৰী আৰু পাঠকসকলে প্ৰভুক লগত লৈ পেগ ভাওনা খেলে। তাৰ পিছতেই গৰখীয়া ল'ৰাবোৰে বোকাত নামি পেগ বা বোকা ভাওনা খেলে, পুৰস্কাৰ হিচাপে নাৰিকল পায়। প্ৰতিটো বছৰে শ্ৰীকৃষ্ণৰ জন্মাষ্টমীত প্ৰায় 1,00,000 ভক্তৰ সমাগম হয়। এইবাৰ কৰোণা মহামাৰীৰ বাবে ভক্তৰ সংখ্যা কমিছে। যিসকল ভক্ত মন্দিৰলৈ আহিছে সেইসকল ভক্তই মাস্ক ব্যৱহাৰ কৰা পৰিলক্ষিত হৈছে। হৰভোগ থানাই যান যঁটৰ সমস্যা নোহোৱাৰ বাবে বিশেষ ব্যৱস্থা হাতত লৈছে। ইয়াৰে তাৎপৰ্য এনে কি কাৰণে প্ৰতিষ্ঠা হৈছিলো, ইয়াৰ তাৎপৰ্য কি? তাৎপৰ্য এইটোৱেই হ'ল যে ইয়াত মানে মানুহে যথেষ্ট সমাগম হয়। এতিয়া মানে ধৰক ভগৱানৰ ওচৰত যিটো কামনা কৰা হয় হিচাপে ফল পোৱা বুলি বহুতে বিশ্বাস কৰে, সেইকাৰণে কাৰণত মানুহ সমাগম বেছি। জন্মাষ্টমী আমি চৰকাৰৰ নীতি নিৰ্দেশনা মানি সেইদিনা আমাৰ মিটিং হৈ গ'ল। মিটিঙত প্ৰস্তাৱ মৰ্মে আমি কোনো অন্য কাৰ্যসূচী আমি ৰখা নাই আৰু সেই হিচাপত আমি আজি কিন্তু তথাপিতো মানুহ হৈছে, আহিছে মানুহ দৰ্শনাৰ্থী, কিন্তু যোৱাবাৰৰ নিচিনা নহ'ল আৰু, এইবাৰ কম হৈছে। আমি দেখিছোঁ যে যিমানবোৰ ভক্ত আহিছে এই ভক্তসকলে মাস্ক ব্যৱহাৰ কৰিছে, এই ক্ষেত্ৰত কি হ'ব? মাস্ক ব্যৱহাৰ কৰিছে মানে আমি পুলিচ প্ৰশাসনক আমি ইতিমধ্যে জনাইছোঁ, আমি চিঠি দিছোঁ, তেখেতসকলক আমি কৈছোঁ যে আমি নীতি নিৰ্দেশনা আগত চৰকাৰৰ যিবিলাক দিছে সেই হিচাপত যাতে তেওঁলোকে আমাৰ দৰ্শনাৰ্থীবিলাক আহে আৰু যান বাহন নিয়ন্ত্ৰণ শান্তি শৃংখলাৰ বাবে তেখেতসকলক আমি চিঠি দিছোঁ। গতিকে তেখেতসকলে জৰুৰীটো বোধহয় দেখা পাইছে, যিবিলাকে বান্ধা নাই মুখত মাক সেইবিলাক জৰুৰ বন্ধে বুলি কৈছে বোধহয় প্ৰাৰ্থনা কৰিব আমাৰ পাঠকসকলে আজি প্ৰাৰ্থনা কৰিব যাতে এই দেশত গোটেই পৃথিৱীতে যাতে এই কৰোণা মহামাৰীটো আঁতৰি যায়। আৰু হৰভোগৰ পৰা অলপ দূৰত মানিকপুৰ বঙাইগাঁও জিলা পৰে। প্ৰতি বছৰে আহোঁ, এইবাৰো ভাবিছিলোঁ আহিম বুলি। কৰোণা মহামাৰীয়ে কিছু প্ৰভাৱ পেলাইছে, যথেষ্ট কম মানুহ দেখা পোৱা গৈছে আৰু সকলোকে অনুৰোধ জনাইছোঁ যেন ক'ভিড প্ৰট'কল মানি ইয়াতে চলে, প্ৰাৰ্থনা থাকে ভগৱান শ্ৰীকৃষ্ণৰ ওচৰত। এয়ে প্ৰাৰ্থনা জনাইছোঁ যাতে আগন্তুক দিনবোৰ সমূহ দেশবাসীয়ে ভালদৰে দেশবাসী ভালদৰে জীৱন যাপন উদযাপন কৰে, দেশৰ মংগল হওক ৰাজ্যৰ মংগল হওক তাকে কামনা কৰোঁ। বঙাইগাঁও জিলাৰ মানিকপুৰৰ পৰা মন্টু কুমাৰ মহন্তৰ ৰিপৰ্ট, দৈনিক টাইম।